বান্ধি দিম আৰু ইয়াৰ ৰিয়েক্টটো কেনেকা হয় চাম, কাৰণ ই যদি নিগনি নধৰে তো নিগনিকে ইয়াক আজি ধৰাই দিম আৰু ধৰোৱাৰ পিছত ইয়াৰ ৰিয়েক্ট কেনেকা হয় সেইটো চাম। চ' বলক লেটছ ষ্টাৰ্ট। চ' ফ্ৰেণ্ডছ, যোনটো নিগনিৰ কথা কৈছিলোঁ, এই নিগনিটো মই আজি মই ইয়াত ধৰি ৰাখিছোঁ আৰু নিজৰ ফালৰ পৰা ধৰিছোঁ, সেইকাৰণে তাৰ নেগুৰত বান্ধিম আৰু বান্ধি ৰিয়েক্টটো চাম। ত' বলক Woohoo!